কথোপকথন হাতৰ মুঠিত কি আছে কোৱা স্কুল ছুটিৰ পিছৰ আবেলিৰ উলাহ কেনেকৈ জানিলা তোমাৰ দুচকুৰ তীৰ বিৰণীয়ে কৈ দিলে এতিয়া কোৱা জেপত মোৰ কি আছে পাছ ক'ব নোৱাৰো খম খমি আনিলাত এঠা খনা মৰম হেই হা দি আছো বাবা তোমাৰ বাবেই আনিছো প্ৰথমতে মোকো দিয়া মই ভাল পোৱা কিবা এটা একোৱেই নাই মোৰ লগত আনকি চিগাৰেটৰ সলনি চেণ্টাৰ ফ্ৰেজ পাগল ছোৱালী তোমাৰ ৰোচ কেডবেৰিজতকৈও মিঠা দিওঁ বুলিলে এতিয়াই দিব পাৰা কুমলীয়া গুলপীয়াত সাঁচি ৰখা এটা দীঘল চোৱা ৯২.৭ BFM শুনি আছে আপুনি এম জে সুজিতা আৰু শুভংকৰ আছো আপোনাৰ সৈতে আৰু আজিৰ পৃষ্ঠাত কথা পাতিবলৈ লৈছোঁ হিমাংশু প্ৰসাদ দাসৰ জীৱন জিন্দাবাদ সম্পৰ্কে হিমাংশুৰ কবিতা বুলি ক'লে এটা কথা সদায় মনলৈ আহে হিমাংশুৰ কবিতাত যিদৰে প্ৰেম আছে ঠিক তেনেদৰে বিদ্ৰোহ আছে বিক্ষোভ আছে ক'ৰবাত বিপ্লৱ আছে আৰু ক'ৰবাত প্ৰেমৰ সেই উমাল অনুভৱ আছে ক'ৰবাত দুখ আছে ক'ৰবাত সুখৰ চানেকি আছে আৰু ক'ৰবাত তৃতীয় বিশ্বৰ বৃহৎ সমস্যাবোৰৰ উল্লেখ আছে হিমাংশুৰ কবিতা সেয়েহে আমি ক'ব পাৰোঁ বাস্তৱমুখী কবিতা বুলিও হিমাংশুৰ কবিতাই সেয়েহে প্ৰত্যেকজন যুৱক যুৱতীৰ হৃদয় আৰু মন স্পৰ্শ কৰিব পাৰে আহক আজি কথা পাতোঁ হিমাংশুৰ জীৱন জিন্দাবাদ সম্পৰ্কে হিমাংশুৰ কবিতাবোৰ আচলতে সকলোৱে নিজৰ কবিতা বুলি ক'ব পাৰে আৰু শুভংকৰ মোৰ কেতিয়াবা এনেকুৱা লাগে যেন হিমাংশুৱে এসোপামান মৰম আৰু অজস্ৰ অভিমান বুকুৰ মাজত সুমাই থৈছে সেইবাবে হয়তো দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰা কিছুমান শব্দ আৰু লগতে নাটকীয় উপস্থাপনেৰে কবিতাৰ শৈলী ইমান ধুনীয়াকৈ নিৰ্মাণ কৰি উলিয়াইছে যে আমাক প্ৰত্যেকৰে হৃদয়ত সুমুৱাই ল'ব পাৰে আৰু আমাৰ হৃদয়ত সেই কবিতাবোৰে থিতাপি লয় আমাৰ নিজৰ ভাষাৰূপে তেনেহ'লে আহকচোন আজি হিমাংশু প্ৰসাদ দাসৰ জীৱন জিন্দাবাদ সম্পৰ্কে কিছু কথা পাতোঁ শুনি থাকক 92.7 BFM শুনক শুনাওক লাইফ বনাওক আহক ৰেডিঅ'ত কিতাপ পঢ়ো হুই পৰাই চহৰৰ মই জিতা জাগতা ৰোমিঅ' আৱাৰা পাগল দিৱানা বি মাই ভেলেণ্টাইন বুলি ক'ব নিশিকিলোঁ আমাৰ যে মাথো এটাই আন্দাজ এই ছোৱালী এবাৰ ভাল পাইছাবা নেকি 92.7 BFM আজিৰ পৃষ্ঠা সুজিত আৰু শুভংকৰে আজি কথা পাতি আছোঁ হিমাংশু প্ৰসাদ দাসৰ কবিতা সংকলন জীৱন জিন্দাবাদ সম্পৰ্কে কথা পাতি আছিলোঁ হিমাংশুৰ সৈতে পিছে তোমাৰ বহুত বেছি পপুলাৰ হৈছিল এই ছোৱালী এবাৰ ভাল পাই চাবা নেকি কবিতাটোৰ বিষয়ে কিবা এটা সোধাৰ আগতে মই জানিব বিচাৰিছোঁ সেই কথাষাৰ কোৱাৰ পাছত কিমান ছোৱালীয়ে ভাল পাওঁ বুলি ক'লে কিমান ছোৱালীয়ে ভাল পাওঁ বুলি কৈছে নকৈছে এইটো এটা বেলেগ বিষয় কিন্তু মই বহুত মজাদাৰ অভিজ্ঞতা আছে এই কবিতাটোক লৈ প্ৰথম কথা হ'ল কবিতাটো লিখিছিলোঁ মই মোৰ কিছুমান বন্ধুৰ প্ৰেৰণাত সেইটো মই সদায় স্বীকাৰ কৰিব লাগিব মই আচলতে কবিতা যেতিয়া লিখি আছিলোঁ কটন কলেজত তেতিয়া মোৰ ভাইটি কেইটামান সিহঁত মোতকৈ বয়সত সৰু সিহঁতে মোক কৈছিলে যে আপুনি আপুনি লিখিব পাৰিব যেন লাগিছে আমি বিচাৰোঁ যে অসমীয়া কবিতাক ড্ৰয়িং ৰুমৰ পৰা বাহিৰলৈকে উলিয়াই আনক মানে কলেজীয়া হোষ্টেলত যিটো লেংগুৱেজ আৰু সদায় কবিতা কিয় ড্ৰয়িং ৰুমত আৰু আপুনি পাৰিব আপুনি লিখক আৰু সিহঁতে মোক বহুত ভাল ভাল কবিৰ কবিতাৰ সন্ধান দিছিল ফাল্গুনী ৰায় যিটো হাংগ্ৰী জেনেৰেশ্যন বুলি এটা বহুত ডাঙৰ সাহিত্যত বিপ্লৱ কৰিছিলে কলিকতা চহৰত এই গোটেই কথাবিলাক জানি শুনি তাৰপিছত মই অসমৰ পৰিৱেশত অসমৰ পৰিস্থিতিত তেওঁলোককে আদৰ্শ হিচাপে লৈ কবিতা লিখিবৰ কাৰণে চেষ্টা কৰিছিলোঁ আৰু তাৰে ফলশ্ৰুতিত এই ছোৱালী এবাৰ ভাল পাই চাবা নেকিৰ সৃষ্টি হৈছিলে গতিকে মই সদায় ক'ব লাগিব যে মোক সেই নতুন বাট দেখাই দিয়া মোৰ বন্ধুবোৰ হাংগ্ৰী জেনেৰেশ্যন নামৰ যিটো মুভমেণ্ট হৈছিলে সেই অগ্ৰজসকলৰ কাম আৰু কটন কলেজত মই পোৱা সেই পৰিৱেশটো এই গোটেইবিলাকে এই কবিতাটো লিখাত সহায় কৰিছিল আৰু বহুতে হিমাংশু প্ৰসাদ দাস কোন বুলি ক'লে চিনি নাপায় কিন্তু এই ছোৱালী এবাৰ
বৰ ভাল পাইছা নেকি বুলি কোৱাৰ পিছত খুব কম মানুহ লগ পাইছোঁ যি নাজানে, আৰু সেইটোৱে খুব সুখকৰ মুহূৰ্ত কিছুমান দিছিলে। যেনে ছাপ'জ কিছুমান ঠাইত গৈছোঁ য'ত হয়তো মই একেবাৰে গুৰুত্ব পোৱা নাই, মানে গৈছোঁ তাত মই কিবা এটা কাম কৰিব গৈছোঁ, কোনেও আহি মাত দিবলৈও মোক তাৰমানে হেৰি নকৰে, তাৰমানে ভূক্ষেপ নকৰে, তাৰমানে এই আহিছে, এনেও মই জজলা মজলা কৰি থাকোঁ আৰু খুব বেছি সৰু বুলি নহয় এটা কিবা ল' প্ৰফাইল এনেকৈ থকা যায়, এইটো সৰুৰ পৰা তেনেকৈ ডাঙৰ হ'লোঁ, গতিকে আৰু পৰিৱৰ্তন হোৱাৰ কোনো সম্ভাৱনা নাই। তো বহু সময়ত পাত্তা নাপায়, আকৌ সেই পৰিৱেশটোতে অলপ পিছত কাণে কাণে গৈ যেতিয়া গম পাই যায় যে এইজনেই তাৰমানে এই ছোৱালী লিখা ল'ৰাজন, তাৰপিছত কিন্তু হঠাৎ পৰিৱেশটো বেলেগ হৈ যায়। ৰাতিৰ ভিতৰতে হাঁহ হাঁহি যায় ক'ৰবাৰ পৰা, ৰাতিৰ ভিতৰতে পাৰ্টি হৈ যায়, কাৰ ঘৰত থাকিম কাৰ ঘৰত নাথাকিম তাক লৈ টনা জোৰা হয়। গতিকে এইটো বৰ সুখৰ, বৰ ইণ্টাৰেষ্টিং, মানে মোৰ ভাল লাগে সেই মুহূৰ্তবিলাক। সেইকাৰণে তুমি খণ্ড দুইটো জীৱন জিন্দাবাদত দিলা, খণ্ড দুই তাত দিছো, কিন্তু মই আৰু দুটামান হাঁহ কিজানি খাবলৈ পায়। কবিতা বুলি ক'লে অভিয়াছলি সেই শব্দৰ ব্যঞ্জনা বা অনুভৱেই নহয়, কবিতাত এক নাটকীয় ভংগীমাও আছে, আৰু এই ধাৰাটো যিটো নাটকীয় এটা ধাৰা, এই ধাৰাটোৰ বিষয়ে কি ক'বা হিমাংশু? গোটেইবিলাক ধাৰাৰে মূল্য আছে, প্ৰয়োজন আছে। যেনে মই নিজে নীলমণি ফুকন ছাৰৰ কবিতাৰ ভক্ত, মই নিজে নীলিম কুমাৰ কবিতা ভাল পাওঁ, সৌৰভ শইকীয়াৰ কবিতা মই খুব পঢ়ো, অতনু ভট্টাচাৰ্যৰ কবিতা মই বহুত ভাল পাওঁ। গতিকে সবৰে নিজস্ব শৈলী আছে, ষ্টাইল আছে, নিজৰ ধৰণে কথাবিলাক ক'বলৈ প্ৰয়াস কৰিছে, আৰু গোটেইবিলাক ফৰ্ম বা গোটেইবিলাক ষ্টাইলৰে প্ৰয়োজন আছে গোটেই সাহিত্যটোক সমৃদ্ধ কৰাৰ স্বাৰ্থত। সকলোৱে যদি একেধৰণৰে চব যদি ৰাম গোপাল বৰ্মাৰ নিচিনা চিনেমা বনাবলৈ ধৰে তেতিয়া নহয়, এজন সঞ্জয় লীলা বাঞ্চালীও লাগিব, এজন কৰণ জোহৰো লাগিব, কাৰোবাৰ চটপটা, তো এনেকুৱা বিভিন্ন ধৰণৰবিলাকে সমৃদ্ধ হয়। ঠিক তেনেকৈ মই এনেকৈ লিখিব চেষ্টা কৰিছিলোঁ, আৰু কোনোবাখিনিত মই ভাবোঁ যে তোমাৰ তুমি মানুহজন তোমাৰ সৃষ্টিৰ পৰা কেতিয়াও বলাব নোৱাৰা, এইটো অসম্ভৱ বুলি মই ভাবোঁ। যদি তুমি নকল কৰি কিবা লিখা তেতিয়া হয়তো পাৰিবা তুমি নকল কৰিব, কিন্তু তুমি যদি নিজে সৃষ্টি কৰা, মই ভাবোঁ যে এজন মানুহ কেতিয়াও তাৰ পৰা পলাব নোৱাৰে, তেওঁ ৰিফ্লেক্ট হ'বই যেনেকৈ নহওক কিয়। আৰু ঠিক তেনেকৈ মই যিটোকে নাটকৰ লগত সমান্তৰালভাৱে জড়িত, কোনোবাখিনিত চাগে সেই নাটকীয়তা যিটো তুমি কৈছা সেইটো চাগে আহিছে, আৰু কিন্তু বহুত এইবিলাক গৱেষণা কৰি বা ইণ্টেনশ্যনেলি মই অনা নাই, সেইটো কোনোবাখিনি স্বাভাৱিকভাৱে সেই হয়তো ঘটি গৈছে মোৰ কবিতাত, আৰু তেনেকৈ লিখিছোঁ। আৰু নিঃসন্দেহ পাঠকৰ পৰা পোৱা আদৰ বা মৰমখিনিয়ে ডেফিনেটলি তাৰপিছত তেনেকৈ লিখি যাবৰ কাৰণে